তুমি লং লেফট লং লেফট লং লেফট তুমি তা বন্ধ করো বন্ধ করো বন্ধ করো তুমি তা বন্ধ করো বন্ধ করো বন্ধ করো আমার দামি মানি লং মানি লং মানি লং অদারওয়াইজ তুমি লং লেফট লং লেফট লং লেফট অদারওয়াইজ তুমি লং লেফট লং লেফট লং লেফট চক আজি অসম জাতীয়তাবাদী যুব ছাত্ৰ পৰিষদ মৰিগাঁও জিলা সমিতিও অসম জাতীয়তাবাদী যুব ছাত্ৰ পৰিষদ কেন্দ্ৰীয় কমিটিৰ নিৰ্দেশমৰ্মে আমি স্মাৰ্ট মিটাৰ বন্ধৰ বাবে মৰিগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ত এক ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি মৰিগাঁও জিলা আয়ুক্তৰ জৰিয়তে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীলৈ স্মাৰ্ট পত্ৰ প্ৰেৰণ কৰিছোঁ। আমাৰ বিষয়টো হ'ল যে স্মাৰ্ট মিটাৰটো অসমত বন্ধ হ'ব লাগে, কাৰণ অসমৰ নিম্ন শ্ৰেণী আৰু মধ্যবিত্তৰ দুখীয়া ৰাইজৰ কাৰণে স্মাৰ্ট মিটাৰ ভাল নহয়। হয়তো মুখ্যমন্ত্ৰীৰ কাৰণে ভাল হ'ব পাৰে, কাৰণ তেওঁ শীতাপ নিয়ন্ত্ৰণৰ কোঠাত থাকে, তেওঁ লাইটৰ বিল দিয়ে নিদিয়ে আমি নাজানো। কিন্তু অসমৰ ৰাইজে কিন্তু স্মাৰ্ট মিটাৰটো ভাল পোৱা নাই আৰু স্মাৰ্ট মিটাৰটো বহুতখিনি বিসংগতি আছে। আৰু স্মাৰ্ট মিটাৰ যে বিসংগতি আছে এইটো ইতিমধ্যে অসম বিধানসভাতো উত্থাপন হৈছে আৰু অসমৰ সকলোখিনি ৰাইজৰ যি আমাৰ আগতে বিদ্যুতৰ বিল যদি কাৰোবাৰ 300 টকা আহিছিল, কিন্তু স্মাৰ্ট মিটাৰ হোৱাৰ পৰা কিন্তু সেই বিদ্যুতৰ বিল যালে 3000 টকা হ'ল। গতিকে এনেধৰণৰ স্মাৰ্ট মিটাৰ বন্ধ কৰিব লাগে। আৰু ৰাইজে যিহেতু কৈছে স্মাৰ্ট মিটাৰটো ভাল নহয়, স্মাৰ্ট মিটাৰটো বিসংগতি আছে, তাৰপিছতো কিন্তু জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত এখন চৰকাৰে জনমত উপকৃত কৰি আছে, এই কিন্তু চৰকাৰখনৰ কাৰণে ভাল নহয়। কাৰণ যিহেতু বিধানসভা নিৰ্বাচন সমাগত আৰু 1.5 বছৰ পিছত বিধানসভা নিৰ্বাচন আহি আছে, কিন্তু অসমৰ কিন্তু ৰাইজে কিন্তু ইয়াৰ প্ৰত্যুত্তৰ দিব। অসমৰ ৰাইজক যিমানে হিতাধিকাৰী নবনাওক, কিন্তু এপিনে হিতাধিকাৰী বনাই আছে, ইফালে স্মাৰ্ট মিটাৰ দি গোটেই পইচাটো কালেক্ট কৰি আছে। তো এইবিলাক মানুহক জুমলাবাজি কৰিতো লাভ নাই। গতিকে বিজেপি চৰকাৰখনে এইটো অতি সোনকালে স্মাৰ্ট মিটাৰ বন্ধ কৰিব লাগে, নহ'লে অসমৰ ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিব আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদো বহি নাথাকে। আৰু আমি ইতিমধ্যে স্মাৰ্ট পত্ৰৰ জৰিয়তে বুজাই দিছোঁ যে এইটো ইতিমধ্যে বন্ধ কৰিব লাগে, যদি বন্ধ নহয় কিন্তু আমি গণতান্ত্ৰিক আন্দোলন বহুত তীব্ৰতৰ কৰি তুলিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।